Hello everyone, welcome back to the series of class 12 mathematics. This is part 2 of our topic wise journey. I really hope that tumalage already are agor part 2 sai ahisa because we are building the concept step by step. And eta part skip kora is like tumalage movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalage miss korisa then pause this video, agor part 2 sai aba concept khini ebar buji lua, link tumalage description aru pin comment dot pai jaba. Then come right back. Aru june last part 2 already saisa, then let's continue. এতিয়া চোৱা আজি ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে বা আজি টপিককেইটা ষ্টাৰ্ট কৰাৰ আগতে আমি লাষ্ট টপিক যিকেইটা আমি ডিছকাছ কৰিছিলোঁ সেই টপিককেইটাৰ ওপৰত দুটা কুৱেশ্যন ডিছকাছ কৰোঁ সেই কুৱেশ্যন দুটা কৰিলে আমাৰ কুইক ৰিকেপ এটাও হৈ যাব আৰু লগতে তোমালোকৰ হেল্পো হ'ব বিকজ এই কুৱেশ্যনকেইটা মই লৈছোঁ NCERT এক্সাৰচাইজৰ পৰা চ' ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে চোৱা কনষ্ট্ৰাক্ট আ 3/4 মেট্ৰিক্স তাৰমানে কিমানটা ৰ' থাকিব তিনিটা ৰ' থাকিব আৰু চাৰিটা কলম থাকিব whose elements are given by aij equal to 1/2 modulus of minus 3i plus j. So yate I mane ki I mane hol row aru j mane hol column. Eta yate I aru j dorkar ki hetu soa. Yate moi ki koisilu this is a matrix of order 3/4 mane tinita row ase aru 4ta column ase. So ahasun ami sao eta matrix to dekhat kenuka hobo. So ফাৰ্ষ্টতে আমি হেতু জানিব লাগিব নহয় যে ম্যাট্ৰিক্সটো দেখাত কেনেকুৱা হ'ব আৰু দেখাত কেনেকুৱা হ'ব গম পালেহে আমি গম পাম যে কোড কোড কি কি এলিমেন্ট আছে তাৰ পিছতহে আমি এলিমেন্টস কিটা একচুয়ালি উলাব পাৰিম হয়নে লেট দ্য ম্যাট্ৰিক্স বি a ইকুৱেল টু এতিয়া চোৱা ম্যাট্ৰিক্সটোত কিমানটা ৰ' আছে তিনিটা ৰ' আছে আৰু চাৰিটা কলম আছে এতিয়া আমি চাও তাৰ এলিমেন্টস কিটা কেনেকুৱা হ'ব এলিমেন্টস কিটা জেনাৰেল ফৰ্ম অফ এ ম্যাট্ৰিক্সত মৰ্ড আছে এলিমেন্টস কিটাৰ লগত এটা নাম্বাৰ লিখি গৈছিলো যিন কিটা নাম্বাৰে নাম্বাৰ অফ ৰ' এণ্ড নাম্বাৰ অফ কলম ৰিপ্ৰেজেন্ট কৰে ৰাইট সো a first row first column first row second column first row third column and then first row fourth column because চাৰিটা কলম আছিল ন এনেকুৱা ৰ' কিমানটা পাম আমি তিনিটা পাম this is second row second column second row third column and second row fourth column আৰু আমাৰ এটা third row থাকিব this is third row first column third row second column third row third column and third row fourth column এইটো আমি লিখিব লাগিব এনেকে স্কয়াৰ ব্ৰেকেটৰ ভিতৰত সো আমাৰ ম্যাট্ৰিক্সটো দেখা হ'ব এনেকুৱা সো ইয়াত এলিমেন্ট থাকিব 12টা সো এটা আমি সেই এলিমেন্টস কিটা উলাব লাগে সো এলিমেন্টস কিটা উলাবৰ কাৰণে আমাৰ এটা ফৰ্মুলা দিয়া আছে ফৰ্মুলাটো দিছে যে aij = 1/2 modulus of minus 3i plus j সো আমি ইয়াতে i মানে হল ৰ' আৰু j মানে হল কলম এই নাম্বাৰস কিটা ইউজ কৰি পেলাই ইয়াতে যেতিয়া আমি বহাই দিম তেতিয়া হলে আমি তাৰ এক্সাক্ট ভ্যালুটো পাই যাম ঠিক আছে সো আহা এতিয়া আমি ভ্যালু কিটা উলাব ট্ৰাই কৰো সো আমাক ফাৰ্স্ট কন্ডিশনটো কি দিছিল আমাক কন্ডিশনটো দিছিল aij equal to 1/2 modulus of minus 3i plus j so first of আমি কি লিখিম a first row first column তাৰ মানে ইয়াতে i এর ভ্যালু আছে 1 ইয়াতে j এর ভ্যালু আছে 1 so 1/2 minus 3 into 1 plus 1 so i আৰু j এর ভ্যালু মই 1 1 লিখি দিলো আৰু লিখি দিয়াৰ পিছত ইয়াৰ आंसर মই কিমান পাম -3 into 1 মানে -3 plus 1 মানে হল -2 যেহেতু মডুলাস আছে কাৰণে আমি -2 ৰ জাগাত আমি কি কৰিম only তাৰ নিউমেৰিকেল ভ্যালুটো লম which is +2 বা only 2 so মই এটা লিখিব পাৰিম নে 1/2 into 2 which is 1 বুলি so মই ফাৰ্স্ট এলিমেন্টটো পাই গলো which is 1 easy similarly এতিয়া first row second column ত যাম so 1/2 -3 into 1 plus 2 so -3 plus 2 কিমান হ'ব -1 মডুলাস আছে কাৰণে only 1 হ'ব and then এটো হৈ যাব 1/2 এনেকে আমি গুটেই কিটা এলিমেন্ট ক্যালকুলেশন কৰি উলাব পাৰিম so মই তোমালোকক এটা ক্যালকুলেশনটো আৰু এক্সপ্লেইন নকৰো বিকজ এটো বহুত সিম্পল ক্যালকুলেশন so এটো সোয়া এটো হৈ যাব আমাৰ 0 আৰু a14 যদি ল এটো হৈ যাব -3 into 1 plus 4 this is again 1/2 easy similarly এতিয়া মই সেকেন্ড ৰ এলিমেন্টস কিটা উলাম a21 লৈছো এবাৰ i এর ভ্যালু হৈ যাব কিমান i এর ভ্যালু হৈ যাব 2 আৰু j এর ভ্যালু হৈ আছে এতিয়া 1 তাৰ মানে এটো হৈ যাব 5/2 তোমালে ক্যালকুলেশনটো কৰতে অলপ কেয়ারফুল দে যদিও ইজি ক্যালকুলেশন হয় তথাপিও যেহেতু ইয়াতে প্লাস মাইনাস বা মডুলাস আছে সো অলপমান ভুল হোৱাৰ চান্স থাকি যাব পাৰে কেতিয়াবা সো বি ভেৰি কেয়ারফুল সো এটো হৈ যাব 2
So this is 3 into 2 plus 3. তাৰমানে এইটো হৈ যাব simply 3 by 2 আৰু a 2 4 2 4 মানে হ'ল 1 by 2 minus 3 into 2 plus 4 তাৰমানে এইটো 6 minus 6 plus 4 মানে হৈ গ'ল minus 2 তাৰমানে এইটো হৈ যাব 1 আৰু তেনেকে আমি থাৰ্ড ৰোৰ এলিমেন্টস কিটাও উলাই লও এতিয়া a 3 1 3 1 মানে হৈ যাব 1 by 2 এইবাৰ i ভ্যালু কিমান হ'ব এইবাৰ i ভ্যালু হৈ যাব 3 আৰু j ৰ ভ্যালু হৈ যাব 1 সো এটো হৈ যাব কিমান 4 a 3 2 this is minus 3 into 3 plus 2 so eto হৈ যাব কিমান 7 by 2 a 3 3 1 by 2 minus 3 into 3 plus 3 eto হৈ যাব আমাৰ 6 by 2 তাৰ মানে 3 আৰু a 3 4 3 4 হৈ যাব minus 3 into 3 plus 4 তাৰ মানে এটো পাম আমি 5 by 2 right এনেকে আমি গুটে 12টা এলিমেন্ট উলাই ললো এটা আমি জাস্ট এই কিটাৰ ভ্যালু কিটাৰ জায়গা ৰিপ্লেস কৰি এই নাম্বাৰস কিটা বহালে আমাৰ आंसर হৈ গল therefore the matrix is a equal to so ইয়াতে a 1 1 1 2 1 3 1 4 আমি গুটে কিটা এলিমেন্টস উলাই লৈছো so ইয়াতে আমি ডাইৰেক্টলি ভ্যালুস কিটা লিখি দিম ইয়াতে আছে আমাৰ 1 1 by 2 0 and 1 by 2 second row element kita asil yate amar karone so ekita ami likhim 5 by 2 2 3 by 2 and 1 and these are the elements of the third row so yate ami likhidim 4 7 by 2 3 and 5 by 2 ari ei element khini ami rakhidim bracketor bhitoron so eto eta ami matrix palu jar number of row asil 3 and number of column asil 4 this is a matrix of order 3 by 4 and enake ami yare elements bur ulabo paro I hope তোমালোকে বুজিছা এটো এটা সিম্পল ক্যালকুলেশন আছিল অকল কিন্তু এনেকুৱা ধৰণৰ কোৱেশ্চন এক্সামত আহিব পাৰে দে এতিয়া আহা আমি আৰু এটা এক্সাম্পল চাও এই এক্সাম্পলটো হল in the matrix a equal to this write the order of the matrix the number of elements and write the elements these so আমি এটা তিনটা কোৱেশ্চন দিয়া আছে so first question to swat the order of the matrix কি আছিল জিমানটা row থাকে আৰু জিমানটা column থাকে হেতুই লিখিব লাগে row multiplied by column কৰি হয়নে সো ইয়াতে row কিমানটা আছে ইয়াতে row আছে আমাৰ তিনিটা আৰু column কিমানটা আছে column আছে আমাৰ চাৰিটা সো ইয়াৰ order হৈ যাব 3 into 4 বুজি পাইছা তোমালোকে easy second কি আছিল the number of elements আমি কেনেকৈ উলাইছিলো যে যেটো অৰ্ডাৰ হয় তাৰ নাম্বাৰ দুটাক মাল্টিপ্লাই কৰি দিলে আমি এলিমেন্টস পাই গৈছিলো সো ইয়াতে 3 into 4 আছে সো 3 4 is 12 তাৰ মানে নাম্বাৰ অফ এলিমেন্টস হ'ব 12 তেনেকৈ আমি নাম্বাৰ এলিমেন্টস এটা কাউন্ট কৰি চাব পাৰো বাট কাউন্ট নকৰাকৈ আমি ডাইৰেক্টলি উলাই দিব পাৰো হয়নে এতিয়া ইয়াতে থাৰ্ড কোৱেশ্চনটো দিছে কি সোৱা ইয়াতে দিছে write these elements a13 মানে কি আছে 13 মানে হল first row third column so first row third column ত কি আছে 19 আছে এটো মই তোমালোকক ইয়াতে লিখি দিছো a13 মানে হল 19 next আছে a21 মানে কি 21 মানে হল second row first column first column আছে আমাৰ 35 so এটো লিখিম আমি 35 তাৰ পিছত আহিলে a33 মানে third row third column ত আছে আমাৰ -5 then আছে a24 মানে হল second row fourth column ত আছে আমাৰ 12 and last কি এলিমেন্ট উলাব দিছে a23 মানে second row third column ত আছে আমাৰ 5 by 2 বাস হৈ গল I hope তোমালোকে এই কোৱেশ্চন দুটা বুজি পাইছা এই কোৱেশ্চন দুটা কৰাৰ পিছত I hope তোমালোকৰ এতিয়া ম্যাট্ৰিক্স এটা কেনেকৈ ফৰ্ম কৰিব লাগে আৰু এটা ম্যাট্ৰিক্সৰ পৰা তাৰ অৰ্ডাৰ তাৰ নাম্বাৰ অফ এলিমেন্টস বা স্পেসিফিক এলিমেন্ট কেনেকৈ আমি উলাব পাৰো তোমালোকে গম পাইছা সো এতিয়া আমি নেক্সট টপিক মুভ কৰিম টাইপস অফ ম্যাট্ৰিসেস সো আমি নেক্সট ভিডিঅত চাম টাইপস অফ ম্যাট্ৰিসেস সো তোমালোকে এইখিনি বস্তু ভালকৈ এবাৰ প্ৰেক্টিস কৰা and I will see you in the next video যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডৰ লগত যিয়ে mathsত struggle কৰি আছে
See you in the next class. Till then, stay smart, stay sharp, and stay ahead.